नमस्कार, वेलकम टू मेड इन आसाम। आज और एक भिडिओ लोलोर ऊर हाजिर हलो। आज मैं एट अस्त आनबक्सिंग भय नाखा अस्त मैं हेविध अस्त ना मैं मेकानिकल अस्त। एट ड्रिल मेसिन इक क्या कॉर्डलेस ड्रिल मेसिन जो अपना वायर ना कॉर्ड मानने वायर तो सैडाल ना सरकार इक क्या कॉर्डलेस मैं यू रिचार्जेबल ड्रिल मेसिन और बस्तु तो हमें यू और यू बहुत सस्त पाई मैं कि दाम कि कथा इतना मैं एक नक সস্তা বুলি কৈছোঁ। আজি মই আপোনাক বিলখনো নেদেখাওঁ, লেবেলো নেদেখাওঁ, ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া আপুনি গম পাব। ঠিক আছে, প্ৰথম কথা হ'ল কি আমাৰ কেমেৰামেন নাছিল কাৰণে মই বস্তুটো এবাৰ আনবক্সিং কৰিলোঁ, কাৰণ সেইটো মোৰ দায়িত্ব। আকৌ মই বস্তুবিলাক তেনেকৈয়ে ৰাখি দিছিলোঁ। প্ৰথম কথা, পেকেটিঙৰ কোৱালিটি একেবাৰে ফটুৱা। তাৰপিছত ইয়াৰ ওপৰত এটা কভাৰ আছে, কোম্পানীটো হৈছে আপোনাৰ বিল ডিস্কিল। তাৰপিছত ইয়াত লিখিছে প্লিজ ৰিচাইকেল দিছ বক্স, বক্সটো আকৌ ৰিচাইকেল কৰিব। এইবিলাকনো কোনে কৰিব, মই পেলাই দিম আৰু নিজে ৰিচাইকেল হৈ যাব। বাৰু যি নহওক, বক্সটো হৈছে আপোনাৰ এইটো, তো এইটো হৈছে আমাৰ বক্সটো। আৰু মই অলপ এক্সাইটেড হৈ আছোঁ অলপ অলপ, সেইকাৰণে কাৰণ মই এবাৰ বক্সটো খুলিছোঁ। যদি এবাৰ নুখুলিলোঁ হয় তেতিয়াহ'লে মই ফুল এক্সাইটমেণ্টত থাকিলোঁ হয়। ঠিক আছে, বক্সটো হৈছে এইটো। মেচিনটো দেখুৱাৰ আগত মই এফালে দেখাব বিচাৰিছোঁ, এইডাল আপুনি কি দেখিছে নে, এইডালক কোৱা হয় স্নেক বিট। মানে কেতিয়াবা আমি কৰ্ণাৰত নট খুলিব লগা হ'ব পাৰে বা ড্ৰিল কৰিব লগা হ'ব পাৰে, বিশেষকৈ নট খোলা মেলা বা টাইট কৰা বা স্ক্ৰু খোলা মেলা টাইট কৰা দিগদাৰ হয়, কৰ্ণাৰত ড্ৰিল মেচিনটো নাযায়। তো ইয়াত আমি ড্ৰিল মেচিনটো লগাই পেলাই তেনেকৈ বস্তুটো ইউজ কৰিব পাৰিম। আচলতে ড্ৰিল ড্ৰিল কৰিবলৈ নহয়, নট চটবিলাক খুলিবলৈ এনেকৈ লগাই লৈ আমি এনেকৈ ড্ৰিল মানে স্ক্ৰু টান বা ঢিলা কৰিব পাৰিম বা নট টান ঢিলা কৰিব পাৰিম। ঠিক আছে, এই চকেটটো মই ইয়াত থৈ দিছোঁ, এইটো ইয়াত থৈ দিছোঁ, বস্তুবিলাক আগৰ জেগাত মই ৰাখি গৈছোঁ। তাৰপিছত আপুনি এফালে চাওক, ইয়াত আপোনাৰ ছটা ড্ৰিল বিট দিছে, সেইবিলাক আপোনাৰ মেটেলৰ কাৰণে, মেটেলত হোল কৰিবৰ কাৰণে ড্ৰিল বিট দিছে। কোৱালিটি দেখাততো ভালেই, কিন্তু ইউজ কৰিলে গম পোৱা যাব। তাৰপিছত এফালে আপোনাৰ কিছুমান চকেট চকেট দিছে, আমি নাট নাট বা বল্ট খুলিবৰ কাৰণে। তাৰপিছত আপোনাৰ স্ক্ৰু খুলিবৰ কাৰণে কেইটামান বিট দিছে। ঠিক আছে, তাৰপিছত এতিয়াও মই মেচিনটো নেদেখাওঁ, এতিয়া আপোনাক মই এটা বেটাৰী দেখাইছোঁ। মেচিনটোৰ লগত আপোনাৰ দুটা বেটাৰী আহে, যিহেতু দুটা আহিছে, প্ৰথম বেটাৰীটো এইটো আৰু এটা মেচিনত লাগি আছে। ঠিক আছে, তাৰপিছত হৈছে এখন আপোনাৰ ইউজাৰ মেনুৱেল, এখন পঢ়ি চাব লাগিব, কাৰণ মই এতিয়ালৈকে মানে কৰ্ডলেছ ড্ৰিল ইউজ কৰা নাই। ইউজটো কৰিব পাৰিম, তথাপিও ছেফটি বা তাৰ ফাংচনৰ বিষয়ে অলপ শিকিব পাৰিম, তেতিয়াহে আপোনালোকৰ কাৰণে ভাল ৰিভিউ বা ভাল ভাল ভিডিঅ' বনাই থাকিব পাৰিম, এইবিলাকতো বহুত নলেজ পোৱা যায়। বাৰু ঠিক আছে, তাৰপিছত হৈছে এডাল আপোনাৰ চাৰ্জাৰ। এবাৰ মই যিহেতু খুলিছিলোঁ এডাল নলগালোঁ আৰু, এডাল এতিয়া মই পেলাই দিছোঁ। তাৰপিছত এডাল হৈছে চাৰ্জাৰ, বেটাৰী চাৰ্জ কৰিবৰ কাৰণে। এই বেটাৰীটো হৈছে এইটো ফিমেল পৰ্ট, এইটো আপোনাৰ মেইল, ইয়াত এনেকৈ লগাই পেলাই আপুনি চাৰ্জ কৰিব পাৰে। যেতিয়া আপোনাৰ চাৰ্জ ফুল হৈ যাব সেইটো সেউজীয়া লাইট জ্বলিব। ঠিক আছে, এইটো এতিয়া খুলি ৰাখোঁ। তাৰপিছত এইটোৱে হৈছে আমাৰ অস্ত্ৰটো, এইটো হৈছে আমাৰ মেচিনটো, ইয়াত আপোনাৰ টৰ্চ আছে, আৰু এইটো হৈছে এটা ভেৰিয়েবল ছুইচ। মই যিমান টিপিম মানে যিমান ছুইচটো দবাম ইমান স্পীডতহে মেচিনটো ঘূৰিব। এতিয়া মই লাহে লাহে দবাইছোঁ, লাহে লাহে মেচিন ঘূৰিছে, বৰকৈ দবালে মেচিনটো স্পীডত ঘূৰিব। ঠিক আছে, তাৰপিছত এইটো আপোনাৰ আৰু এটা ফাংচন দিছে, এণ্টি ক্লক ৱাইজ আৰু ক্লক ৱাইজত ঘূৰিবৰ কাৰণে। তাৰপিছত আপোনাৰ স্ক্ৰু খোলা মেলা কৰিবৰ কাৰণে এইটো, ড্ৰিল কৰিবৰ কাৰণে এইটো। তাৰ বাহিৰেও আপোনাৰ ইয়াত 18টা মুড আছে, এনেকৈ 18টা গিয়াৰ বুলিও ক'ব পাৰি, বিভিন্ন ধৰণৰ কাম কৰিবৰ কাৰণে। আৰু আপুনি এইটো দেখিছে ইয়াত কি লগোৱা ব্যৱস্থা নাই, যেনেকৈ আমি বেলেগ ড্ৰিল মেচিনত কি লগাওঁ মই আপোনাক দেখাই আছোঁ, এনেকুৱা কি এটা থাকে য'ত আমি এনেকৈ লগাওঁ, কিন্তু ইয়াত নাই। এইটোক কোৱা হয় কিলেছ, কিলেছ চাক, ইয়াত কি দৰকাৰ নাই। এই পৰ্চনটো আপুনি ধৰিব, তাৰপিছত এইটো আপুনি টান ঢিলা কৰিলে আপুনি বিট লগাব পাৰে, নাইবা আপুনি এনেকৈও লগাব পাৰে, ইয়াতে লাহেকৈ ধৰিলে আৰু ছুইচটো টিপি দিলে এনেকৈ। খালি অলপ সাৱধান হ'ব লাগিব,
যদি আপোনার এইবিলাক চলো অভ্যাস নাই, তেতিয়াহলে আপুনি এনেকে নর্মেলি ড্রিল খোলা মেলা করব। আর লগতে ইয়াত এটা টর্চ দিছে যাতে আমি আন্ধারত ড্রিল করিব সুবিধা হয় বা হোল করিব সুবিধা হয়। খালি এটা ডিসএডভান্টেজ, খালি এই সুইচটো টিপিলেহে লাইটটো জ্বলিব, ঠিক আছে। আৰু কোম্পানি বিল্ড স্কিল, ইয়াৰ বেটাৰী হৈছে আপোনাৰ 12 ভল্ট, ইয়াত স্ক্রু ড্রাইভার বুলিয়ে লিখিছে, আৰু 1300 মিলি এম্পিয়াৰ ইয়াৰ বেটাৰী ক্ষমতা হৈছে। বেটাৰী এইটো হৈছে আপোনাৰ বেটাৰী লক, ইয়াত এনেকে ধৰি পেলাই বেটাৰী খোলা মেলা কৰিব পাৰি, ঠিক আছে। তাৰপিছত এনেকে আমি অলপ বন্দুকৰ নিচিনা লগাই লৈ এনেকে চলাব পাৰিম। আৰু এই বস্তুটো যদি মাজত থাকে তেতিয়াহ'লে আপোনাৰ এইটো চেফটিত থাকিব, এইটো কেতিয়াও নুঘূৰে। আপুনি হয় এইফালে বেছিকৈ হেঁচিব লাগিব নাইবা এইফালে, ঠিক আছে। এতিয়া মই আপোনাক দুটা হোল কৰি দেখাই দিম, এটা কাঠত এটা মেটেলত, তেতিয়া মোৰো টেষ্টিং কৰা হৈ যাব, আপোনালোকেও ইয়াৰ ক্ষমতাৰ বিষয়ে গম পাব। আৰু যদি ভাল নালাগে তেতিয়াহ'লে মই ইয়াক ৰিটাৰ্ণ দি দিম। আৰু ইয়াৰ প্ৰাইচটো মই এতিয়া নকওঁ, একেবাৰে লাষ্টত ক'ম, তেতিয়ালৈকে আপুনি ভিডিঅ'টোত লাগি থাকক, ঠিক আছে। আমি এটা প্ৰথম কাঠত ফুটোৱা এটা বিট লৈছোঁ, এইটো হৈছে কাঠত ফুটোৱা বিট। আমি প্ৰথম মেচিনটো খুলি ল'ম চাকটো, তাৰপিছত বিটটো ইয়াত আমি ভৰাই দিম। আৰু এইটো 10 mmৰ চাক হয়, ইয়াত আপুনি 10 mmতকৈ বেছি ডাঙৰ ড্ৰিল বিট ইয়াত লগাব নোৱাৰিব, ঠিক আছে। এইফালে আপোনাৰ কাঠৰ কিছুমান প্লাইবোৰ্ড আছে, ইয়াত আমি ড্ৰিল কৰি টেষ্ট কৰি চাওঁ। ঠিকে আছে, কাঠত ড্ৰিল ভালকৈ হৈছে। আৰু এটা কথা, বেটাৰীত সম্পূৰ্ণ চাৰ্জ নাই, যিহেতু বেটাৰীত সম্পূৰ্ণ চাৰ্জ নাই সেইকাৰণে ই অলপ শ্ল' চলিব পাৰে, ঠিক আছে। তাৰপিছত এইটো আমি খুলি দিম, আৰু এইটো হৈছে লোহাৰত হোল কৰা ড্ৰিল। আৰু এবাৰ বেটাৰী ফুল চাৰ্জ হওঁতে কমচে কম চাগে 4 ঘণ্টামান লাগিব, মই এতিয়ালৈকে গম পোৱা নাই ভালকৈ। তাৰপিছত আৰু আপুনি যদি একেৰাহে চলাই থাকে তেতিয়াহ'লে 15-20 মিনিট চলিব, যিহেতু আপুনি একেৰাহে চলাই নাথাকে আপোনাৰ কামত আহিব। আৰু দুটা বেটাৰী যিহেতু আছে ইমান এটা সমস্যা হ'ব নালাগে। ঠিক আছে, এই লোহাৰৰ পাইপ টুকুৰাত মই হোল কৰি চাওঁ কিনো হয়। মই আপোনাক আৰু এটা বস্তু দেখাব পাহৰিলোঁ, ইয়াত এইটো এটা চুইচ আছে, এইটো হৈছে আপোনাৰ স্পীড কণ্ট্ৰ'লাৰ। এতিয়া লাহে লাহে ঘূৰিব, আৰু এইটো যদি মই আগত দি দিওঁ তেতিয়া বেছি স্পীড ঘূৰে, ঠিক আছে। আমি ইয়াত হোল এটা কৰি চাওঁ, হৈ গ'ল, দেখিছে আপুনি ইয়াত এটা ড্ৰিল হৈ গ'ল। আপুনি লোহাৰত 10 mmলৈকে ড্ৰিল কৰিব পাৰিব এই মেচিনটোৰ দ্বাৰা। আৰু এই পাইপডাল আপুনি দেখিছেনে ভিতৰৰ ফালে, সেইটো ফুটা হৈ গ'ল, আৰু এইটো হৈছে এটা ফুটা। এইটো হৈছে আমাৰ মেচিনৰ আনবক্সিং, আৰু ইয়াৰ আপোনাৰ প্ৰাইচ হৈছে 2000 ৰুপিজ। এমেজনৰ লিংকটো মই আপোনাক ডেছক্ৰিপশ্যনত দি দিম, আপুনি যদি কিনিব বিচাৰে কিনি ল'ব পাৰে। আৰু ইয়াৰ কোৱালিটি, বিল্ড কোৱালিটি 2000 টকাৰ হিচাপতো বহুতেই ভাল, এটা ভাল ড্ৰিল মেচিনৰ যেনেকুৱা কোৱালিটি প্ৰায় তেনেকুৱাই কোৱালিটি, আৰু বস্তুটো বেয়া নহয়, বস্তুটো ভালেই। আৰু মই এইটো ৰাখিম বুলি ভাবিছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই, আপুনি যদি এনেকুৱা মেকানিকেল ভিডিঅ' চাই থাকিব বিচাৰে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, মানে ভিডিঅ'টো ছাবস্ক্ৰাইব নকৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ছ' মাছ।